গোসাঁই গাঁৱৰ শ্ৰীৰামপুৰত আৰক্ষীৰ অভিযান। ধুবুৰীৰ DSP আৰু গৌৰীপুৰ আৰক্ষীৰ সহযোগত শিমুলটাপু আৰক্ষী চকীৰ অন্তৰ্গত শিমুলটাপু গাঁৱত যোৱা নিশা আৰক্ষীৰ যৌথ অভিযান। বিগত 4 দিন পূৰ্বে গৌৰীপুৰ আৰক্ষীয়ে গোসাঁইগাঁও মহকুমাৰ শিমুলটাপু আৰক্ষী চকীৰ অন্তৰ্গত শিমুলটাপু গাঁৱৰ নিবাসী হাফিজুৰ ৰহমানক নিজ বাসগৃহৰ পৰা আটক কৰে। উক্ত ঘটনাৰ বুজ ল'বলৈ কোকৰাঝাৰ জিলাৰ আৰক্ষী অধীক্ষক ৰাজেন সিং শিমুলটাপু আৰক্ষী চকীত উপস্থিত হৈ ঘটনাৰ তদন্ত কৰাৰ লগতে সোধা পোছা কৰে। হাফিজুৰৰ পৰিয়ালৰ অভিযোগ, এয়া গৌৰীপুৰ আৰক্ষী বিষয়া আৰু ধুবুৰী DSPৰ এক গভীৰ ষড়যন্ত্ৰ। আৰক্ষী অভিযানৰ নামত অযথা হাৰাশাস্তি কৰি পৰিয়ালটোৰ বিভিন্ন সা সম্পত্তি লুণ্ঠন কৰা হৈছে পৰিয়ালটোৰ লগতে স্থানীয় ৰাইজে প্ৰকাশ কৰিছে। আপোনালোকে অভিযান চলাই কি পাইছিল আৰু কিহৰ ভিত্তিত অভিযান চলালে? অভিযান অলৰেডি আপোনালোকে গম পায় হাফিজুল ইছলাম আছে, তেওঁ অলৰেডি এৰেষ্ট কৰা গৈছিল। হয়, তাৰপিছত আমি আকৌ খবৰ পালোঁ যে তেওঁৰ ঘৰত ইলিগেল আৰ্মছ আছে বুলি আমি গম পাইছোঁ। অন দিন বেচিছ আমি যোৱাকালি ৰাতি আহিছোঁ আমাৰ টীম এটা, মই তাৰপিছত আমাৰ গৌৰীপুৰ অচিন এটা আহিলে আৰু আমাৰ টীম এটা আহিলে। আহি পেলাই আমি আপোনাৰ ৰেড কৰিলোঁ, আমি ইয়াত ICA কৰিলোঁ, তেওঁ লগত আছিলে আমাৰ। তেওঁ কেছটো আছিলে গৌৰীপুৰ কেছ নাম্বাৰ 876/19। হয়, আপোনাৰ ছেকশ্যন আছিলে আণ্ডাৰ ছেকশ্যন 379 IPC। হয়, আৰু আৰু ৰিড উইথ ছেকশ্যন আছিলে 11(1)(3)(BH) প্ৰিভেনশ্যন অফ কুৱেণ্টি টু এনিমেলে। আৰু তাত লগত আৰু এটা ছেকশ্যন গৌৰীপুৰ আৰক্ষীয়ে উঠাই লৈ যায়। তাৰপিছত সিহঁতৰ ঘৰত 2-3 বাৰকৈ মানে 3-4 ঘণ্টা কৰি পুলিচে ৰেড মাৰিছে, একো বস্তু পোৱা নাই। কিন্তু যোৱা ৰাতি আনুমানিক 3টামান বজাত আৰক্ষীৰ এটা বিশেষ দলে মানে অভিযান চলায়। অভিযান চলোৱাত মানে সিহঁতে একো পোৱা নাছিল প্ৰথম অৱস্থাত। সিহঁতৰ মানে গাঁওবুঢ়া, তাৰ ককায়েক আৰু লগতে কেইজনমান মানুহ আছিল, ঘৰৰ পৰা উলিয়াই দি মানে পৰিকল্পিতভাৱে মহিলা কেইজনো আছিল, সিহঁতক উলিয়াই দি পৰিকল্পিতভাৱে ঘৰৰ পৰা মানে আৰ্মছ এটা উদ্ধাৰ কৰা বুলি দেখুৱাই আছে। কিন্তু ইয়াৰ আগত 2-3 বাৰ অনুসন্ধান কৰাৰ পিছতো একো ওলোৱা নাই। কালি যিটো ঘটনা হ'ল তাতে আমি সন্দেহ আছে বুলি অনুভৱ কৰি আছোঁ। তো এইটো লৈ আমাৰ অঞ্চলত এটা তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। ঘটনাটো আমি ৰাইজৰ ফালৰ পৰা মুখ্যমন্ত্ৰী মহোদয় চাবক আৰু DGP চাবক সেইটো তদন্ত কৰিবলৈ মানে অনুৰোধ জনাওঁ। ইয়াৰ সঠিক তদন্ত হ'ব লাগে আৰু যদি সি দোষী তাৰ শাস্তি হ'ব লাগে। আৰু আমাৰ জনামতে আৰু এই যি ঘটনা ঘটিছে এইটোত সি দোষী হ'ব নোৱাৰে, সি নিৰ্দোষ। যদি সি নিৰ্দোষ তাক অনতিপলমে মুকলি কৰি দিব লাগে। তদন্ত চলাইছে কিন্তু কালকে রাত্রে আমাদেরকে পুরাই করছে, বন্দি করে রাখছে, আমাদেরকে যাইতে দেয় না, ঘরে যাইতে দেয় না। আমার হাজবেন্ডকে আরেক রুমে রাখছিল, দরজা বন্ধ করে রাখছিল, আমার হাজবেন্ডের ভাইকেও বন্ধ করে রাখছিল, রাইখা ওরা নিজে নিজে ই করছে। আমরা তো ঘরে অনেক কিছু রাখছি, আলমারিগুলো ভাঙছে, ওগুলোর ভিতরে সোনা ছিল আমার অনেক, ছিল টাকা, ছিল আমরা তো টাকা গুনে রাখি না, ওগুলো টাকা দেখি না, সোনা দেখি না, কিচ্ছু দেখতেছি না, উলট পালট সব কিছু বুঝতেছি না, কোন জিনিস কোন জায়গায় পড়ে রয়েছে না পড়ে রয়েছে। এরকম তদন্ত একদিন যথেষ্ট, এত তদন্ত করতে লাগে? আপনি কি বলতেছেন, এই আপনার সোনা দানা কি পুলিশে নিয়েছে নাকি? তারপরে আরো একদিন তৃতীয়বার আবার আসছে ওই আগের যে 2 দিন আসছিল ওই 2 দিন আইসাই বলছে কি, আমরা হাত উঠাইলাম,
হাতটা উঠাইলাম, আমাদেরকে চেক করো, আমরা যদি কিছু তোমাদের সন্দেহ জল থাকে চেক করো, আমাদের সাথে আসো। কিন্তু তৃতীয় দিন যেদিন গত রাত্রে আসছিল তখন আমাদেরকে কিচ্ছু বলে নাই, আসে আমাদেরকে আটকাইছে, পুরা আসার সাথে সাথে আটকাইছে, বাচ্চাগুলোর ঘর থেকে বাইর করে দিচ্ছে, ছোটো ছোটো বাচ্চা ছিল। তারপরে আমার যে হাজব্যান্ডের দুইটা ভাইয়ের বাড়ি আছে ওদেরকে আটকাইছে, আটকাইয়া পুরা ঘরের মধ্যেই করছে, পুরা এই করছে। এখন যে একটা যে বস্তুটা যে পাইলো, এখন আমরা কিচ্ছু জানি না, বললো না যে কই টিকা পাইলো কি, এগুলো কিচ্ছু বললো না। ঘরের ভিতরে কি কি বস্তু লন্ডভন্ড করছে, আলমারি ভাঙছে, বাচ্চার পুতুলগুলো বড় বড় পুতুলগুলো ছিঁড়ছে, খাট ভাঙছে, ড্রেসিং টেবিল ভাঙছে, তারপরে কাপড় চোপড় যা ছিল সব উল্টা পুল্টা করছে, একদম ঘরের অবস্থা একদম ছিঁড়ে ফেলাইছে, আপনাদের।